নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ পৰা এটা নতুন সিৰিজ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যে অসমৰ ইতিহাসৰ আছাম ইয়াৰ বুকৰ যিমানখিনি কুৱেশ্যন আছে তাৰ পৰা মই টপ 300 MCQ আপোনালোকৰ মাজলৈ প্ৰভাইড কৰিম। গতিকে যিসকলে এই সিৰিজটো ভাল পায় তেতিয়াহ'লে মোৰ এই সিৰিজটো ভালদৰে আপোনালোকে চাব পাৰিব। আজি মই আপোনালোকৰ মাজলৈ টপ 300 MCQৰ 25টা কুৱেশ্যন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া আহক আমি প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়ো। প্ৰথম কুৱেশ্যনটো আছে হোৱাট ৱাজ দ্য এনচিয়েণ্ট নেম অফ আছাম? অসমৰ প্ৰাচীন নাম কি আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ প্ৰাগজ্যোতিষ। ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে প্ৰাগজ্যোতিষৰ ৰাজধানী আছিল প্ৰাগজ্যোতিষপুৰত। ৰামায়ণত উল্লেখ আছে প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰতিষ্ঠাতা আছিল মহৰ্ষি বিশ্বামিত্ৰৰ ককাদেউতাক কুশমণিৰ পুত্ৰ অমূৰ্তৰাজ। কেতিয়াবা কুৱেশ্যন সুধিব পাৰে যে প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিল, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অমূৰ্তৰাজ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 2 ইন হুইচ অফ দ্য ফলোয়িং বুকছ ইজ দ্য অল্ড নেম অফ আছাম মেনশ্যনড এজ কামৰূপা? অসমৰ পুৰণি নাম কামৰূপ বুলি তলৰ কোনখন পুথিত উল্লেখ আছে? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি পুৰাণ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 3 হু ৱাজ দ্য ফাৰ্ষ্ট কিং অফ এনচিয়েণ্ট আছাম? ইয়াত সুধিছে যে প্ৰাচীন অসমৰ প্ৰথম ৰজা কোন আছিল? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে। তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি মহিৰংগ দানৱ। আৰু মহিৰংগ দানৱক দানৱ বংশৰ প্ৰতিষ্ঠাতা বুলি কোৱা হয়। এইটো আপোনালোকে মনত ৰাখি থ'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 4 হুইচ অফ দ্য ফলোয়িং কিংছ এষ্টাব্লিছড দ্য ভৌম ডাইনেষ্টি বাই কিলিং ঘটকাসুৰ? ইয়াত কৈছে যে তলৰ কোনজন ৰজাই ঘটকাসুৰক বধ কৰি ভৌম বংশৰ প্ৰতিষ্ঠা কৰিছিল? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে। তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি নৰকাসুৰ। ইয়াৰ পিছত আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো। কুৱেশ্যন নম্বৰ 5 টু হোম ডিড ভগদত্ত মেৰী হিজ ডটাৰ ভানুমতী? ভগদত্তই তেওঁৰ জীয়ৰী ভানুমতীক কাৰ সৈতে বিয়া কৰাই দিছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি দুৰ্যোধন। আৰু দুৰ্যোধন কৌৰৱসকলৰ ৰজা আছিল আৰু ভগদত্তই কুৰুক্ষেত্ৰৰ যুদ্ধত কৌৰৱৰ হৈ যুদ্ধ কৰিছিল। এইটো আপোনালোকে মনত ৰাখি থ'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 6 হুইচ কিং বিল্ড দ্য মহাভৈৰৱ টেম্পল এট তেজপুৰ? ইয়াত কৈছে যে তেজপুৰত থকা মহাভৈৰৱ মন্দিৰ কোনজন ৰজাই নিৰ্মাণ কৰিছিল? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি বান ৰজা। আৰু বান ৰজাৰ জীয়েকৰ নাম আছিল উষা। এইটো আপোনালোকে মনত ৰাখি থ'ব, কেতিয়াবা সুধি দিব পাৰে। আৰু উষাক কোনে বিয়া কৰাইছিল? অনিৰুদ্ধই। শ্ৰীকৃষ্ণৰ নাতিনীয়েক আছিল অনিৰুদ্ধ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 7 হোৱাট ৱাজ দ্য নেম অফ দ্য ডটাৰ অফ ভীষ্মক কিং? ইয়াত সুধিছে যে ভীষ্মক ৰজাৰ জীয়েকৰ নাম কি আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৰুক্মিণী। ইয়াৰ পিছত নেক্সট কুৱেশ্যন ভীষ্মক ৰজাৰ পুত্ৰ আৰু ৰুক্মিণীৰ ককায়েকৰ নাম কি আছিল? হোৱাট ৱাজ দ্য নেম অফ দ্য চন অফ ভীষ্মক এণ্ড ৰুক্মিণীজ ব্ৰাদাৰ? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৰুক্মবীৰ। ৰুক্মিণীক শ্ৰীকৃষ্ণই বিবাহ কৰাইছিল আৰু শ্ৰীকৃষ্ণই তেওঁক হৰণ কৰি লৈ গৈছিল। তাৰ কাৰণে তাৰ ওপৰত শ্ৰীমন্ত শংকৰদেৱে ৰুক্মিণী হৰণ নাটকখন ৰচনা কৰিছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 9 হু ৱাজ দ্য ফাৰ্ষ্ট হিষ্টৰিকেল কিং অফ আছাম? অসমৰ প্ৰথমগৰাকী ঐতিহাসিক ৰজা কোন আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি পুষ্যবৰ্মন। বেছিভাগে সকলোৱে ভাবে যে কি অসমৰ প্ৰথমগৰাকী ৰজা বুলি ক'লে মহিৰংগ দানৱৰ কথা বুলি কয়, কিন্তু আচলতে সেইটো নহয়। ইয়াত সুধিছে যে অসমৰ প্ৰথমগৰাকী ঐতিহাসিক ৰজা, তাৰ কাৰণে ইয়াৰ এনচাৰ হ'ব পুষ্যবৰ্মন। আৰু পুষ্যবৰ্মন হ'ল বৰ্মন বংশৰ এজন প্ৰতিষ্ঠাপক হয়। ইয়াৰ পিছত আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো। নেক্সট কুৱেশ্যন নম্বৰ 10 হু ৱাজ দ্য গ্ৰেটেষ্ট কিং অফ দ্য বৰ্মন ডাইনেষ্টি? ইয়াত সুধিছে যে বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল? অপশ্যন এ পুষ্যবৰ্মন, অপশ্যন বি বলবৰ্মন, অপশ্যন চি মহেন্দ্ৰ বৰ্মন, অপশ্যন ডি ভাস্কৰ বৰ্মন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল
অপশ্যন ডি ভাস্কৰ বৰ্মন ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 11 হু ৱাজ দ্য ফাৰ্ষ্ট কিং টু পাৰফৰ্ম দ্য ফাৰ্ষ্ট অশ্বমেধ যজ্ঞ ইন আছাম অসমত প্ৰথম অশ্বমেধ যজ্ঞ সমাপন কৰা প্ৰথমগৰাকী ৰজা কোন আছিল ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মহেন্দ্ৰ বৰ্মন ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 12 ডিউৰিং হুজ ৰেইন ডিড হিউৱেনচাং কাম টু কামৰূপ ইয়াত সুধিছে যে কাৰ ৰাজত্বকালত হিউৱেনচাং কামৰূপলৈ আহিছিল আৰু ইয়াত 4টা অপশ্যন দিয়া আছে তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ভাস্কৰ বৰ্মন ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 13 হোৱাট ৱাজ দ্য নেম অফ দ্য কিং অফ ইণ্ডিয়া হু ৱাজ কণ্টেম্পৰাৰী উইথ ভাস্কৰ বৰ্মন ইয়াত সুধিছে যে ভাস্কৰ বৰ্মনৰ সমসাময়িক ভাৰতৰ ৰজাজনৰ নাম কি আছিল আৰু ইয়াৰ এনচাৰ হ'ব অপশ্যন চি হৰ্ষবৰ্ধন পৰীক্ষাত কেতিয়াবা সুধিব পাৰে যে ভাৰতৰ কোনজন ৰজাৰ ৰাজত্বকালত হিউৱেনচাং ভাৰতলৈ আহিছিল আৰু তেতিয়া এনচাৰ হ'ব হৰ্ষবৰ্ধন ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 14 হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য শালস্তম্ভ ডাইনেষ্টি ইয়াত সুধিছে যে শালস্তম্ভ বংশৰ প্ৰতিষ্ঠাপক কোন আৰু ইয়াত 4টা অপশ্যন দিয়া আছে তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব শালস্তম্ভ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 15 হুৱেৰ ৱাজ দ্য কেপিটেল অফ দ্য শালস্তম্ভ ডাইনেষ্টি ইয়াত সুধিছে যে শালস্তম্ভ বংশৰ ৰাজধানী ক'ত আছিল ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি হাৰুবেশ্বৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 16 হোৱাট ইজ দ্য নেম অফ দ্য লাষ্ট কিং অফ দ্য শালস্তম্ভ ডাইনেষ্টি ইয়াত কৈছে যে শালস্তম্ভ বংশৰ শেষ ৰজাজনৰ নাম কি ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ আছে অপশ্যন চি ত্যাগসিংহ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 17 হু ইজ দ্য ফাউণ্ডাৰ অফ পালা ডাইনেষ্টি ইয়াত সুধিছে যে পাল বংশৰ প্ৰতিষ্ঠাপক কোন আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ব্ৰহ্মপাল ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 18 ইয়াত কৈছে যে হুইচ কিং ৰেইজ দ্য কেপিটেল অফ কমতা কিংডম ফ্ৰম কামৰূপ টু কমতাপুৰ ইয়াত কৈছে যে কোনজন ৰজাই কমতা ৰাজ্যৰ ৰাজধানী কামৰূপৰ পৰা কমতাপুৰলৈ তুলি নিয়ে ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি সন্ধ্যা ৰজা ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 19 জঙাল বলহু ৱাজ দ্য চন অফ হুইচ কিং ইয়াত সুধিছে যে জঙাল বলহু কোন ৰজাৰ পুতেক আছিল ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি আৰিমত্ত ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 20 হু ইজ দ্য ফাউণ্ডাৰ অফ খেন ডাইনেষ্টি ইয়াত সুধিছে যে খেন বংশৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ নীলধ্বজ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 21 হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য কিংডম অফ চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি বীৰপাল ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 22 হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য ষ্টেট অফ কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন ইয়াৰ 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি বিশ্বসিংহ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 23 বাই হোৱাট নেম ইজ বীৰ চিলাৰাই নৌন ইয়াত কৈছে যে বীৰ চিলাৰাই কি নামেৰে জনা যায় আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি শুক্লধ্বজ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 24 হোৱাট ইজ দ্য নেম অফ দ্য বেষ্ট কিং অফ দ্য কোচ ইয়াত সুধিছে যে কোচসকলৰ শ্ৰেষ্ঠ ৰজাজনৰ নাম কি ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি নৰনাৰায়ণ ইয়াৰ পিছত নেক্সট কুৱেশ্যন অৰ্থাৎ লাষ্ট কুৱেশ্যন আজিৰ ছিৰিজটোৰ এইটো লাষ্ট কুৱেশ্যন হয় আৰু এই কুৱেশ্যনটো আছে হু ইজ দ্য অথৰ অফ দ্য বুক বাৰ্থ মিষ্টাৰী ইয়াত কৈছে যে জন্ম ৰহস্য পুথিখনৰ লিখক কোন আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মাধৱদেৱ বন্ধুসকল আজিলৈ এইখিনিয়ে আছিল যদিহে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আজিলৈ মই এই 25টা কুৱেশ্যনে লৈ আহিছোঁ যদি আজিৰ এই ছিৰিজটো ভাল পাইছে তেতিয়াহ'লে প্লিজ তলত কমেণ্ট কৰি জনাব আৰু আগলৈ এনেকুৱাকৈ ছিৰিজ বনাই লৈ যাম নে নাই সেইটো আপোনালোকে তলত কমেণ্ট কৰি জনাব যদিহে আপোনালোকে মোক ছাপোৰ্ট কৰি যায় তেতিয়াহ'লে মই এনেকৈ ভিডিঅ' দি থাকিব সাহস পাম গতিকে আপোনালোকে
প্লিজ মোক ছাপোৰ্ট কৰি যাওক আৰু মই আপোনালোকৰ বাবে এনেকৈ ভিডিঅ' দি থাকিম। আজিলৈ এইখিনি আছিল, গতিকে ধন্যবাদ। জয় আই অসম।